Hello everyone, good morning. Oh, I go! My Hello everyone, কি খবর ভালনে আসামিস কিচেন এন্ড ব্লগ সরি স্বাগতম সকলোকে মোর ফালৰ পৰা ঈদৰ শুভেচ্ছা থাকিল সকলোকে ঈদ মুবাৰক জনাইছো মোৰ ভিউৱাৰ্স এন্ড সাবস্ক্রাইবাৰ সকলোক আৰু আপোনালোকৰ ঈদৰ সকলোকে এনজয় কৰি আছে বহুত বিজি হোৱা যায় ন তো আমাৰ ঘৰ বহুত আলহী চালহী আহিলে ইমান ভিডিঅ' কৰা নহ'ল এইবিলাক গোটেই চাফ চিকুণ কৰিলোঁ ঘৰ চৰ চাফ চিকুণ মানে ৰাতিপুৱা উঠি পেলাই মানে বহুত কাম থাকে ন ছোৱালী মানুহৰ পিছত গা চা ধুলোঁ এতিয়া মানে একদম আজৰি হৈছোঁ আকৌ ঘৰ চৰ সাৰিছোঁ মুচিছোঁ আজি জানেনে ঈদৰ দিনা হ'লেও ভাল লাগে ন চাফ চিকুণ থাকিলে ঘৰবিলাক গোটেই সজাইছোঁ ঘৰ গোটেই ঘৰ চৰ চাফ চিকুণ কৰিলোঁ আৰু এতিয়া চবৰ ঘৰলৈ যাম খুৰীহঁতৰ ঘৰলৈ যাম পিছত আকৌ লগ পাম আপোনাৰ লগত চাই থাকিব ভিডিঅ'টো মোৰ আউটফিটটো চাইছে একদম চিম্পল হয় চিক্ৰেট পেণ্ট চিলাইছোঁ আৰু ওপৰত এনেকৈ বানাৰসী ষ্টাইল কাপোৰ মাজতে মই ব্লগত দেখাইছিলোঁ ড্ৰেছযোৰ আৰু মোৰ যোনযোৰ কুৰ্তি লৈছে এই জানেনে মোক ঠগাইছে সেই কাপোৰযোৰ মই এতিয়ালৈকে আহি পোৱাই নাই যিহেতু টেইলাৰ তাত আছে কাৰণ মই দিছোঁ কালি সেইটো কাৰণে তো চাই থাকিব মেইন বস্তু হ'ল এইটো চেৱাই আৰু এয়া লৈছোঁ চেৱাই ফেভৰেট বস্তু হয় ভাবি আছে ন কাপোৰ চেঞ্জ কৰিছোঁ হয় মই কাপোৰ চেঞ্জ কৰিছোঁ বহুত গৰম লাগি আছে কাৰণ কাপোৰটো ফুল আছিল হাতটো ফুল আছিলে আচ্ছা ইয়াম হৈছে আৰু আমাৰ ঘৰ বনোৱা চেৱাই হয় একদম ক্ৰিমি হৈছে নামাজ পঢ়িলোঁ জোহৰৰ আজান দিছিল নামাজ চামাজ পঢ়ি পেলাই একেবাৰে ভাত চাত খাই পেলাই অলপ হৈ গৈছিলোঁ ৰাতিপুৱা সোধোঁতে মোৰ চাৰিটাই বাজিছিলে সেইটো কাৰণে সোনকালে উঠিছিলোঁ আৰু বহুত কাম কৰা থাকে ন কাম কৰি কৰি ভাগৰি গৈছিলোঁ আৰু শুলোঁ শোৱাৰ পৰা উঠি কাপোৰটো চেঞ্জ কৰোঁ চেৱাই খালোঁ আৰু এতিয়া যাওঁ খুৰীহঁতৰ ঘৰত ব'লক মোৰ লগত আৰু লগতে মোৰ খুৰীহঁতৰ ঘৰত দেখা দিব আহিছোঁ ঈদৰ দিনাখন শুভেচ্ছা জনাব আহিছোঁ লগতে চালাম দিব আহিছোঁ আৰু দেখাবলৈ ফাৰিয়ে ষ্টাইল কৰি আছে পূৰা লিপষ্টিক লগাই আছে কাপোৰবিলাক মানে ৰাতিপুৱা এযোৰ পিন্ধি সেইবিলাক চেঞ্জ কৰিলে এতিয়া বেলেগ খুৰাহঁতৰ ঘৰত আহিলোঁ আৰু ইয়াতো আমি পেক পেক ষ্টাৰ্ট গাইজ ঈদ মুবাৰক আজি মোৰ বায়েতৰ ঘৰত আহিছোঁ হাই আমি চব একেলগে আছোঁ ন ফাৰিয়া ভিডিঅ'টো চাই কৰি আছে আজি আজান দি আছে এতিয়া আমি চাহ খা খালোঁ ন নাস্তা কৰিলোঁ আহি গ'ল আজি ঠগাইছো আমি জানেনে আমি কৈছো বহুত দূৰলৈ ফুৰিব গুচি গৈছো আমি বহুত পইচা কামালো লাখ লাখ টকা এইফালে আফ্ৰিনে কাপোৰ দেখাই আছে ঈদত কি কি কাপোৰ ল'লে কোনে কি কি দিলে এইফালে চাই আছো অকণমান কি ভিডিঅ' কৰি ৰাখিলোঁ দাদাহঁত আছে চবেই আছে ইয়াতে বহি আছিলোঁ আমি চবেই গোটেইকেইটা একেলগে তাৰপিছত আমি ঈদি চিদি পালোঁ ছোৱালী মানুহ ল'ৰা মানুহ সৰু পোৱালিবিলাকতো বেছি ভাল পায় ঈদি ঈদি পালে আৰু পূৰা খুচ আৰু একোৱেই নালাগে তেও ওলালোঁ আকৌ যাওঁ ইমান গৰম লাগি আছে চিম্পল কুৰ্তিযোৰ পিন্ধি লৈছোঁ অফাৰিয়া এইফালে খা চবেই কাপোৰ চাপোৰ সলালে যিহেতু ইমান গৰম দি আছিল ন পূৰা চবেই ৰেডি আৰু এই এজনী মাহী ইয়াতে ৰখি আছিলে আৰু ইয়াতে আকৌ ভিডিঅ' কৰি ৰাখিলোঁ হুলস্থুল অকণমান ভিডিঅ' কৰি ৰাখিছোঁ যিমান পাৰিছোঁ আৰু ই আমাৰ মডেলিং কৰি আছে ফাৰিয়া
pura back sack lui pura pura stylish aru tai pura modeling choli ase ate ei phale hom ratri khana pulao ase local chicken ase alu bhaji papor khailo apnalok lok pai asu hello ami jabo le sapo jahe ro khro janane papur change kori asu boi asu gorom lagi ase na oi parne ete mai shami boi asu ane sabo hor dekha dibo lagi ase je mone boi asu bisike video koriyo parne so palo lok ke kori asu tai papu jabo change kori modeling kori ase ase ne পাইশা কাপ বিনলে মো কুর্তি বিনিল আর এই ফলে রাস্তা ফলে গুছি আইলো জেঠার ফলে সবসুন ইমান ধুনিয়া কে হজাইছে পিছত আহি গলো আমি আইসক্রিম লাগলে মুকু খাওয়া বলে সদর পয়সা দি ধুনিয়া কে হজাইছে ভাল লাগিছে লাইক শেয়ার আর চ্যানেল সাবস্ক্রাইব করে বেলেগন টু প্রেস কল করে দিব বাই বাই।